হয়, গণৰাজ্য দিৱসৰ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দক্ষিণ হালমাৰা মানকাছ জিলা আৰু আৰক্ষী প্ৰশাসন গণৰাজ্য দিৱস উদযাপন কৰিবলৈ ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে আৰু তাৰ সামগ্ৰিক দৃশ্য আমি ND24 দৰ্শকসকলক পোনে পোনে দেখুৱাবলৈ যত্ন কৰিম। এয়া হৈছে দক্ষিণ হালমাৰা মানকাছ জিলা সদৰ হাতচিংমাৰী মহাবিদ্যালয় খেলপথাৰৰ দৃশ্য। এনেদৰে দেখা গৈছে আৰক্ষী প্ৰশাসন আৰু জিলাখনৰ বহু কলেজৰ আৰু স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে পেৰেডৰ অনুশীলন কৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে, কিয়নো সমাগত গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি তথা গণৰাজ্য দিৱস উদযাপন কৰিবলৈ এনেদৰে দক্ষিণ হালমাৰা মানকাছ জিলা সদৰ হাতচিংমাৰী মহাবিদ্যালয় খেলপথাৰত এনেদৰে আৰক্ষী প্ৰশাসনৰ লোকসকলে তথা জিলাখনৰ বহু স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে যি পেৰেডৰ অনুশীলন এই অনুশীলন কৰা পৰিলক্ষিত হৈছে। এয়া হৈছে দক্ষিণ হালমাৰা মানকাছ জিলা সদৰ হাতচিংমাৰী যি মহাবিদ্যালয় খেলপথাৰৰ দৃশ্য। এনেদৰে দেখা গৈছে আৰক্ষী প্ৰশাসনৰ লোকসকলে কিন্তু গণৰাজ্য দিৱস উদযাপনৰ বাবে ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম, আমাৰ সৈতে জিলাখনৰ আৰক্ষীৰ লোক আছে, কথা পাতিবলৈ চেষ্টা কৰিম পোনে পোনে। আমাৰ যিটো প্ৰস্তুতি এইবাৰ আমাৰ ডিষ্ট্ৰিক্ট পুলিচৰ এটা কণ্টিনজেণ্ট আৰু 26 APIRৰ পৰা তিনিটা কণ্টিনজেণ্ট, স্কাউট এণ্ড গাইড, NCC, সকলো মিলাই টোটেল আমাৰ 11টা টোটেল পেৰেড পাৰ্টিচিপেণ্ট থাকিব। তাত আমাৰ পুলিচৰ আমাৰ হ'ল 5টা আৰু বাকী আদাৰ হিচাপে যিটো মই ক'লোঁ। আৰু তাৰ বাহিৰে আমাৰ আপোনাৰ দেখিছে আপোনালোকে, আমি আজি 5 দিন হ'ল আমি কণ্টিনিউৱাছলি আমাৰ ৰাতিপুৱা আৰু গধূলি দুটা সময়তে, আবেলি দুটা সময়তে চলি আছে আৰু আশা কৰোঁ খুব ধুনীয়া হ'ব। যিহেতু ভাৰত বাংলা সীমান্ত প্ৰস্তুতি চলাইছে, প্ৰস্তুতিটো গোটেই ভাৰততে গণৰাজ্য দিৱসৰ প্ৰস্তুতি মানে চবেই সমানেই মানে ইণ্টাৰেষ্ট আৰু সমানেই উৎসাহেৰে কৰে। সেইকাৰণে ভাৰত বাংলাৰ সীমান্ত বুলি বেলেগ ধৰণৰ উৎসাহ একো নাই। আমি এপাৰ্ট ফ্ৰম পেৰেড আৰু বাকী যিখিনি থাকিলে এৰিয়া ডমিনেশ্যন বা যিখিনি আমাৰ আদাৰ ল এণ্ড অৰ্ডাৰ মেইণ্টেনেঞ্চ ডিউটি যিখিনি থাকে, সেইখিনি অকণমান যিহেতু সীমান্তৱৰ্তী জিলা এখন, গতিকে আমি অকণমান সেই ক্ষেত্ৰত বেছি সাৱধান হ'ব লাগে। সেইখিনি আমি ছেপাৰেট ল এণ্ড অৰ্ডাৰ প্লান থাকে, আমি সেইমতে কৰি আছোঁ। কিন্তু যদি আপুনি এইটো পেৰেডৰ কথা সুধিছে, এইটো পেৰেডটো দেখিছে, অনুমান ভালেই হৈছে আৰু নিশ্চয় যিদিনাখন আমাৰ ফাইনেল ডে ইয়াতকৈ বেছি ভাল হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।